বাহ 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 এই কি হলো আপোনা সতি আছে ভাই লুকা করে নেকি জান মাইন বোম এটার উপরে উঠাই দিলি বাহ বাহ এ বনা যা মুলে যা কথাটো হল তই হইছ মই কি মজা মার মুটু এটো হইছে তোর দোষ আমক এটা সে কে এটো এটো সে মন আছে হাই মূর্খ ধরি ল এটা কথাটো হল তোর দোষতে আহি এনেকে মুখ হ্যান্ডশেক দি মাতিছ এফেলা হাকছুন মনত পড়িছে না কইছে কেকিনিলে যাও যা মনত পড়িছে না তই এফালে মই মাজত লড়াটো এফালে কইছে অ এতিয়া ক কি সাহত কি মিলাইছে সেনিয়াও সাপাত মিলাইছে সেনি সাপাত মিলাইছে সেনি সাপাত মিলাইছে ওকে সেনি সাপাত খালে আমার নিশা ধরে কি মিলাইছিল মনত পেলা কত লক পালি কিয় থানালে আনিলি তা কেবলা কথা মো মাথা পায় উফ তো মনত আছে না নাই এখিনি যে আহি হিমুক সেবা করেছিল কথা কই আপনা সে চাহে দি আরে সেবা করতে দেখুন মো খুঁড়া মারি দিছিল খুঁড়া মারি অ কত পাইছিল কত তো কব নোয়ারো কিন্তু দেখাই দিব পারিম দেখাই দিছি চা ঘুরি দে মনত পড়িছে পুইছে পুইছে ব্রেন থাকিব লাগে কৰোবাত আছে কৰোবাত ক আসলতে মোহনক অতি মৰম কৰাটো আমাৰ ভুল হৈছে আরে মোহন তো বুৰ্বকে মোহন বুৰ্বক মই জানো মই কৈছো মোহনৰ লগত আহা লৰাটো বৰ সন্দেহজনক আরে বুৰ্বকে বুৰ্বকক পাই ও তার মানে তুই আমাক বুৰ্বক বনাইছা আরে আপনা লোকে মূর্ত বাজি দিছে হেকারে দুবি বিন্দা ঠিক হই পাগল তুই ম্যাডামক বুৰ্বক কবা পারবি ম্যাডামক ইগলা কথা কবা পারবি কি হয়েছে ইয়াত নাই ম্যাডাম হাই ম্যাডাম এবিলা কথা এতি আলোচনা করে কিলা যাওক টক বিচারক কই ডিপার্টমেন্টৰ নাক কান কাটি যোৱা কথা হৈছে না ম্যাডাম চিন্তা নকৰব মই খবৰটো পাই দৌৰি আহিলো কেক বিচাৰি উলামে বাইদেউ আমি ইনফৰ্মাৰক জনাই দিলো ইহতে কামত লাগিলেই সাব যাতে কথাটো নাই বাইদেউ এই কথা থানাৰ বাদে কাইও জানিব নৰে মুখৰে নামাত কিয় এই ৰব খাতনিয়াৰ নামাৰিব মোহন তাৰ মানে তুমি ডুবাইলৈ যোৱাৰ লোভতে থাক থানালৈ লৈ আহিছিল লোভটো আছে কিন্তু আমাৰ দুইটা লোভটো আছে এই মূৰ্খ তোৰ কাৰণে আমি থানা কিমান বিপদত পৰিলো গম পাইছনে নাই কম পাইছনে নাই এশ গ্ৰাম ওজনৰ জিভাখন লৰাই হয় বুলি ক'ব নোৱাৰে পাঁচ কেজি ওজনৰ মূৰটো লৰাই আছে বুজি পাইছো মেডাম কেছটো একেবাৰে চিম্পল সিমানে আমাৰ মোহনক ব্যৱহাৰ কৰিলে আৰু চাহৰ লগত কিবা নিচাযুক্ত বস্তু মিলাই দিছে চলা ফাৰ্ষ্ট টাইম এবাৰ বেহাৰবাৰী আউটপোষ্টে ৰাম বেঙেনা খাইছে এই ৰব কিন্তু হি আমাক অচেতন কৰি কৰিলে কি মই ধৰিব পৰা নাই বাইদেউ আমি যে ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে এটা ফাইল বনাই থৈছিলো সেই ফাইলটো নাই কি আচ্ছা ই তাৰ মানে এলা পেচা চোৰ নহয় ডাঙৰ চোৰ বাইদেউ আমি ইনফৰ্মটো পাই গৈছো আমাৰ সন্মুখৰ চিচিটিভিত তাৰ ফুটেজ পোৱা গৈছে বঢ়িয়া ফুটেজ কালেক্ট কৰিছে কৰিছো মেডাম মোৰ বুধেৰে এই কামটো কৰিয়ে গুৱাহাটীৰ পৰা পলোৱাৰ চেষ্টা কৰিব গতিকে ইয়াৰ ফুটেজ পুলিচ ষ্টেচন ৰেলৱে ষ্টেচন বাছ ষ্টেচন এয়াৰপৰ্ট সবতে চেণ্ড কৰি দিয়ক এতিয়াও পলম হোৱা নাই সি ধৰা পৰিব অ'কে মেডাম নহয় আপুনি নাহিলে মোৰ আকৌ গণ্ডগোল ল'ব ক'ত আছে আপুনি এতিয়া অ'কে ময়ে গৈ আছোঁ দিয়ক মই গৈ আছোঁ ৰ'ব অ'কে অ'কে যোৱাই ভাল নবীন নগৰ চাৰি নম্বৰ বাইলেন যাব নেকি ক'ত নবীন নগৰ চাৰি নম্বৰ বাইলেন নবীন নগৰ নবীন নগৰ ক'তো নাযায় নহয় আপুনি এটা কাম কৰক নাৱৰ ব্যৱস্থা কৰক নাৱত যাওক দেই এ অ'টোত যায় নবীন নগৰ সি মানুহ চাহ মিঠাই খুৱাই পেলাই মেডাম ই ডাইরেক্ট কামটো কৰি শিলগুৰিত পলাই যাব খুজিছিল আমি তাক আইচবিটিৰ পৰা ধৰি আনিছো ফাইলটো সব ঠিকে থাকে আছেনে চোৱা কেতত
ঘৰত সিসি ক্যামেরা লগোৱা আছে খুব ফটো রেল স্টেশন বাস স্টেশন সবলেকে পঠিয়াইছো তো আমাৰ পৰা হাৰিব পাৰিম বুলি ভাবিছিল হা এই এক লকাপৰ ভৰাই দে হ'ব স্যার সব ঠিকে আছে নে ওই বল মুদুতি কেনে কে মাইব না লাগিছে ইয়াক মাইয়া ওই রুসন স্যার মোহন হাতনিয়া আহ রত্নকবীর জ্যোতিষী কিরুইয়ঙৰ তৰফৰ পৰা আগবঢ়োৱা প্ৰশ্ন উত্তৰ শিতানৰ এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে বেহৰবাৰীৰ সদস্যসকলে কিহৰ ট্ৰেইনিং লৈছিলে এ মাৰ্শিয়েল আৰ্ট বি কেৰাটেৰ চি কুংফুৰ ডি এটাও শুদ্ধ নহয় এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিওঁতাৰ মাজৰ পৰা লাকি ড্ৰ যোগে নিৰ্বাচিত হোৱা দুজন বিজেতাই লাভ কৰিব জ্যোতিষী কিৰুইয়ঙৰ তৰফৰ পৰা একোটাকৈ মুকুতা আপোনাৰ উত্তৰ আমালৈ এছ এম এছ যোগে প্ৰেৰণ কৰক লিখক ৰেঙনি স্পেচ বি অ' পি স্পেচ আপোনাৰ উত্তৰ এ বি চি নে ডি আৰু পঠিয়াই দিয়ক 56161 নম্বৰত অথবা আপোনাৰ উত্তৰ আমালৈ হোৱাটছআপো কৰিব পাৰে আমাৰ হোৱাটছআপ নম্বৰ 8136086690 নম্বৰ আৰু ভীম লিকুইড নিউ ভীমজেল জাষ্ট ওৱান স্পুন